এটা যুগ হেৰাই গ'ল। কবি অলকা বুজল বৰুৱা। এটি যুগৰ আজি সমাপ্তি ঘটিল। এটি প্ৰতিবাদী কণ্ঠ আজি ৰুদ্ধ হ'ল। যি কণ্ঠৰ সুৰত মোহাচন্ন শ্ৰোতা, সেই কণ্ঠ আজি নোহোৱা হ'ল। যি কণ্ঠত লুকাই আছিল প্ৰতিবাদৰ জুই, পীড়িত প্ৰতাৰিত জনতাৰ যি কণ্ঠ আছিল প্ৰতিভূ, সেই কণ্ঠ আজি স্তব্ধ হ'ল। যাৰ গানত আছিল ৰিভলিউশ্যন, যাৰ গানত আছিল সূৰ্য দীপ্ত জ্যোতি, সেই জ্যোতি আজি হেৰাই গ'ল। মানুহৰ মুকুতিৰ গান, মানুহৰ প্ৰগতিৰ গান আজি নোহোৱা হ'ল। যি গানৰ ৰাগি লাগি বতাহে নাচিছিল, আকাশে হাঁহিছিল, কালৰ বা লাগি সেই গান আজি অঘৰী হ'ল। ধন্যবাদ।